অহা 13 আগষ্টৰ পৰা ভাৰতবৰ্ষত হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ আহ্বান জনাইছে। এই কাৰ্যসূচী অনুসৰি 13, 14 আৰু 15 প্ৰতি ঘৰ ব্যক্তিয়ে তিৰংগা পতাকা নিজৰ চৌহদত হয় তেওঁলোকে উত্তোলন কৰিব নহ'লে উৰুৱাই ৰাখিব। যদি উত্তোলন কৰে গধূলি হোৱাৰ লগে লগে তাক আকৌ সামৰণি মাৰি নেক্সট দিনাখন আকৌ উত্তোলন কৰিব লাগিব, কিন্তু যদি উৰুৱাই ৰাখে, ফ্লেগ কোডৰ এমেণ্ডমেণ্ট কৰিছে ভাৰত চৰকাৰে, উৰুৱাই ৰাখিলে তাৰ কাৰণে আমি তেওঁ ফ্লেগখনক 4টা বজাত বা সন্ধিয়াত আমি নমাই নানিলেও হ'ব। ৰাইজে যিধৰণে বিচাৰে, উৰুৱাই ৰাখে বা উত্তোলন কৰে, যিটোৱে কৰিব পাৰে, ৰাইজক আমি আহ্বান জনাইছিলোঁ যে যিমান ব্যৱসায়িক প্ৰতিষ্ঠান আছে, চৰকাৰী অনুষ্ঠান আছে, মানুহৰ ঘৰ আছে, মন্দিৰ আছে, মছজিদ আছে, গীৰ্জা আছে, আমাৰ স্কুল আছে, কলেজ আছে, অনাথ আশ্ৰম আছে, য'ত যেনেকৈ আমি পাৰোঁ তেনেকৈ 13 আগষ্টৰ পৰা 15 আগষ্টলৈকে আমি তিৰংগা পতাকা হয় উত্তোলন কৰিম নহ'লে আমি উৰুৱাই ৰাখিম।